এয়া গাঁও চহৰ জিলাৰ খবৰ মই কৃপাঞ্চল প্ৰাসবংশী ব্ৰেকিং নিউজ আৰম্ভ হৈছে মহানগৰীৰ ৰিহেব চেণ্টাৰত পুনৰ যুৱকৰ ৰহস্যজনক মৃত্যু হৈছে মালিগাঁৱৰ সানভি বেলনেছ চেণ্টাৰত এই যুৱকজনৰ মৃত্যু হোৱাৰ খবৰ আহিছে মৃত যুৱকগৰাকীৰ নাম হৈছে মিত্ৰ টাইড পাঁচ মাহ ধৰি ৰিহেব চেণ্টাৰটোত আছিল মিত্ৰ টাইড মৃত যুৱকজনৰ ঘৰ ধেমাজিত বুলি জানিব পৰা গৈছে যুৱকজনৰ কেনেকৈ মৃত্যু হ'ল সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই মহানগৰীৰ ৰিহেব চেণ্টাৰত যুৱকৰ ৰহস্যজনক মৃত্যুক লৈ আকৌ চাঞ্চল্য বিৰাজ কৰিছে মালিগাঁৱৰ সানভি ৱেলনেছ চেণ্টাৰত মৃত্যু হৈছে যুৱকগৰাকীৰ তেওঁ হৈছে মিত্ৰ টাইড পাঁচ মাহ ধৰি ৰিহেব চেণ্টাৰটোত আছিল মিত্ৰ টাইড যুৱকজনৰ ঘৰ ধেমাজিত বুলি জানিব পৰা গৈছে যুৱকজনৰ কেনেকৈ মৃত্যু হ'ল সেই কথা পোহৰলৈ এতিয়ালৈকে অৱশ্যে অহা নাই বিষয়টোক লৈ তদন্ত অব্যাহত আছে কিন্তু মহানগৰীত যুৱকৰ ৰহস্যজনক মৃত্যুক লৈ আকৌ চাঞ্চল্য বিৰাজ কৰিছে ৰিহেব চেণ্টাৰত এয়া নতুন কথা নহয় যুৱকৰ মৃত্যু হোৱাৰ এইবাৰ সানভি ৱেলনেছ চেণ্টাৰত এই ঘটনাটো সংঘটিত হৈছে পাঁচ মাহ ধৰি ৰিহেব চেণ্টাৰটোতে আছিল এগৰাকী যুৱক ধেমাজিৰ বুলি জানিব পৰা গৈছে যুৱকগৰাকী আমি মুহূৰ্তত দেখুৱাইছোঁ দিশামুক্তি কেন্দ্ৰটোত মালিগাঁৱৰ ইয়াত এগৰাকী যুৱকৰ মৃত্যু হৈছে সানভি ৱেলনেছ ফাউণ্ডেশ্যন এতিয়ালৈকে কাৰণ পোহৰলৈ অহা নাই যুৱকগৰাকীয়ে কিহৰ বাবে মৃত্যুমুখত পৰিল নামটো কিন্তু যুৱকজনৰ ধেমাজিৰ মিত্ৰ টাইড বুলি জানিব পৰা গৈছে পাঁচ মাহে আছিল এই নিচামুক্তি কেন্দ্ৰটোত আন এক ব্ৰেকিং নিউজ মঙ্গলদৈ চহৰৰ মাজমজিয়াত দিন ডকাইতি হৈছে আৰক্ষীৰ চকুৰ সন্মুখতে ডকাইতিৰ ঘটনা সংঘটিত হৈছে চোকা অস্ত্ৰ দেখুৱাই লুটি লৈ গৈছে ফোনৰ চেইন হাতৰ আঙুঠি আৰু খাৰু মুৰাৰী লাল প্ৰধান নামৰ লোকগৰাকীৰ পত্নীক লুটপাট কৰিছে দুৰ্বৃত্তই মঙ্গলদৈ থানাৰ 500 মিটাৰ নিলগত এই ঘটনাটো সংঘটিত হৈছে আমি জনাম আকৌ এবাৰ আপোনাক মঙ্গলদৈ চহৰৰ মাজমজিয়াত দিন ডকাইতিৰ ঘটনা আৰক্ষীৰ চকুৰ সন্মুখতে ডকাইতিৰ ঘটনা সংঘটিত হৈছে মঙ্গলদৈ থানাৰ পৰা মাত্ৰ 500 মিটাৰ নিলগত এই ডকাইতি হৈছে চোকা অস্ত্ৰ দেখুৱাই লুটি লৈ যোৱা হৈছে ফোনৰ চেইন হাতৰ আঙুঠি খাৰু আদি মুৰাৰী লাল প্ৰধান নামৰ লোকগৰাকীৰ পত্নীক লুটপাট কৰিলে দুৰ্বৃত্তই আৰু খবৰটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে নিচেই সমীপতে আছিল মঙ্গলদৈ থানাখন তাৰ সমীপতে 500 মিটাৰ ব্যৱধানত ডকাইতিৰ ঘটনা সংঘটিত হৈছে মঙ্গলদৈ চহৰৰ মাজমজিয়াত सफा किया करने के बहाने से अंदर आ गया फिर चक्कू दिखा के और हमसे चैन हमारा चूड़ी था अंगूठी था लेके कितना लोग आदमी दो था हम घर में कौन कौन था मैं और मेरा बेटी था ময়ো গম নাপাওঁ একচুৱেলি 10:30 মানত মেছেজে ফোন কৰিছে একে কিবা হ'ল মই ঘৰত আহিলোঁ অহাৰ পিছত মেছেজে কৈছে মোৰ ঘৰৰ চেইন আঙুঠি আৰু চব খুলি লৈ গ'ল কেনেকৈ ল'লে কিবা পাউডাৰ বোলে হাতত লগালে লগাই মেলি আকৌ তাইক ক'লে যে তাই চেঞ্চলেছ টাইপত হৈ গ'ল তাই একো ক'ব নোৱাৰিলে ক'ব নোৱাৰাৰ পিছত ইহঁতে চাকু দেখাই মেলি খুলি লৈ গ'ল কিন্তু আমিও গ'লোঁ যাই বিচাৰিলোঁ ক'তো নাপালোঁ থানাটো যাই যাই দিলোঁ পুলিচকো ক'ব দিছোঁ থানাৰ পৰা মানুহ আহিছে চাই আছে চি চি টিভি কেমেৰা ওচৰে পাছৰে অলপ চাই আছে এতিয়া কি হয় বস্ত্ৰনগৰী শুৱালকুছিত জঘন্য ঘটনা 11 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অভিযোগ সমনীয়াৰ সৈতে ফুৰিবলৈ গৈছিল এগৰাকী কিশোৰী কিশোৰীগৰাকীক পথৰ পৰা টানি নি নিৰ্জন ঠাইত ধৰ্ষণ কৰাৰ অভিযোগ উঠিছে শান্তনু কলিতা নামৰ যুৱকগৰাকীৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ আৰু ইমানেই নহয় কিশোৰীগৰাকীক বিবস্ত্ৰ কৰি মোবাইলত ভিডিঅ' ৰেকৰ্ডিং কৰিছে আন এগৰাকী যুৱকে মৃণাল কলিতাৰ বিৰুদ্ধে মোবাইলত ভিডিঅ' ৰেকৰ্ডিং কৰাৰ অভিযোগ কিশোৰীগৰাকীক হত্যাৰ ভাবুকিৰে কেইবাদিনো নিৰ্যাতন চলাই আহিছিল শান্তনুৱে অৱশেষত ছাত্ৰীগৰাকীয়ে পৰিয়ালৰ লোকক অৱগত কৰিলে সকলো কথা শুৱালকুছি থানাত অভিযুক্ত শান্তনু কলিতা আৰু মৃণাল কলিতাৰ বিৰুদ্ধে এজাহাৰ দিয়া হৈছে এজাহাৰৰ ভিত্তিতে লম্পট শান্তনু কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়াও পলাতক আনটো অভিযুক্ত মৃণাল কলিতা দোষী কুচিত শাস্তিৰ দাবী তুলিছে অঞ্চলবাসীয়ে এই মুহূৰ্তত আমি আপোনাক জনাইছোঁ বস্ত্ৰনগৰী শুৱালকুছিত এনে এক জঘন্য ঘটনা সংঘটিত হৈছে এগৰাকী 11 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অভিযোগ উঠিছে ফুৰিবলৈ গৈছিল সমনীয়াৰ সৈতে এগৰাকী কিশোৰী পথৰ পৰা টানি নি নিৰ্জন স্থানত ধৰ্ষণ কৰিছে শান্তনু কলিতা নামৰ যুৱকগৰাকীৰ বিৰুদ্ধে ইয়াৰ অভিযোগ আছে আৰু আনগৰাকী মৃণাল কলিতা যিগৰাকীয়ে কিশোৰীগৰাকীক বিবস্ত্ৰ কৰি মোবাইলত ভিডিঅ' ৰেকৰ্ডিং কৰিছে ইতিমধ্যে মৃণাল কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে কিশোৰীগৰাকীক হত্যাৰ ভাবুকিৰে কেইবাদিনো নিৰ্যাতন চলাইছিল শান্তনুৱে শুৱালকুছি থানাত অভিযুক্ত শান্তনু কলিতা আৰু মৃণাল কলিতাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে
আৰু এই বিষয়টোক লৈ আমি আৰু অধিক জানিবলৈ যত্ন কৰিম। আমাৰ সৈতে ধীৰাজ দাস সংযুক্ত হৈছে ফোন যোগে। এই বিষয়টোক লৈ আৰু জানিম। ধীৰাজ, আপোনাৰ ওচৰলৈ আহিছো, এক জঘন্য ঘটনা সংঘটিত হৈছে, বিষয়টোৰ আপডেটছ ল'ম আপোনাৰ পৰা। নিশ্চয়কৈ কৃপাঞ্চল, এটা কথা ক'ব লাগিব, আচলতে এইটো প্ৰথম ঘটনা নহয়। বস্ত্ৰনগৰী শুৱালকুছিত ইয়াৰ পূৰ্বেও বহুকেইটা এনেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছে আৰু পুনৰবাৰ এই যি জঘন্য এই ঘটনা সংঘটিত হৈছে আৰু এই জঘন্য ঘটনাই ইতিমধ্যে বস্ত্ৰনগৰী শুৱালকুছিক জোকাৰিছে। ক'ব লাগিব যে 11 বছৰীয়া যিগৰাকী কিশোৰী, এই কিশোৰীগৰাকীক এই যিটো ঘটনা আচলতে 3 দিন পূৰ্বে সংঘটিত হৈছে, ইয়াৰ পূৰ্বেও বহুকেইবাৰ এই যি যিজন মৃণাল কলিতা নামৰ যিজন যুৱক, এই যুৱকজনে নিৰ্যাতন চলাই আহিছিল। যদিও বাৰে বাৰে আচলতে এটা কথাই কৈছিল মৃণাল কলিতাই, নিৰ্যাতন চলোৱাৰ সময়ত আচলতে চকা অস্ত্ৰ দেখুৱাই বাৰে বাৰে ভয় ভাবুকিৰে এনেধৰণৰ ঘটনা সংঘটিত কৰি আহিছিল। আৰু যিহেতু যোৱা পৰহি আচলতে কিশোৰীগৰাকীয়ে সকলো কথা বিৱৰি কৈছিল নিজৰ পিতৃ মাতৃৰ আগত, আৰু পিতৃ মাতৃয়ে শুৱালকুছিখন এজাহাৰ দিয়াৰ পিছত মৃণাল কলিতাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিব সক্ষম হৈছে। আৰু এই ঘটনাৰ আচলতে সহযোগী এজন আছিল, যিগৰাকীৰ নাম হৈছে আচলতে শান্তনু কলিতা। আচলতে শান্তনু কলিতাই এই গোটেই ঘটনা সংঘটিত কৰিছিল আৰু মৃণাল কলিতাই আচলতে হয় নিশ্চয়কৈ আচলতে তেওঁলোক আচলতে একেটা চুবুৰীৰ বুলি ক'ব লাগিব, যিহেতু বৰ নিজৰা পাহাৰ বুলি এটা ঠাই আছে। সেই ঠাইত আচলতে তেওঁলোকৰ আচলতে এখন গাঁও, সেই গাঁৱৰে একে গাঁৱৰে আচলতে যিজন ল'ৰা, এই দুজন ল'ৰাই ঘটনা সংঘটিত কৰিছে আৰু ইতিমধ্যে শান্তনু কলিতা আটক কৰিবলৈ সক্ষম হৈছে আৰু মৃণাল কলিতা এই মুহূৰ্তত পলাতক অৱস্থাত আছে। যেতিয়া তেওঁলোকে কৰিবলৈ গৈ আছিল, ফুৰিবলৈ গৈ আছিল, লগত আৰু কেইবাগৰাকীও সতীৰ্থ আছিল, সেই সতীৰ্থসকলে কথাটো গম পোৱা নাছিল নেকি? তেওঁলোকক চোচৰাই নিয়া বুলি অভিযোগ উত্থাপিত হৈছে। হয় আচলতে কিশোৰীগৰাকী আন দুগৰাকী সহপাঠীৰ সৈতে তেওঁলোকে ফুৰিবলৈ গৈছিল, যিহেতু গাঁৱতে তেওঁলোকে আবেলি সময়ত ফুৰিবলৈ যায়, সেইখিনি সময়তে ঘটনাটো সংঘটিত হৈছিল। বাকী যি দুগৰাকী কিশোৰী আছে তেওঁলোকে আচলতে আগত যি আগত ইয়াৰ পূৰ্বে যিখিনি ঘটনা সংঘটিছিল সেই কথা তেওঁলোকে জনা নাছিল। আৰু তাৰপাছত যি পৰহি এই ঘটনা সংঘটিত হ'ল, কিশোৰীগৰাকীৰ লগতে যি যি দুইগৰাকী সহপাঠী আছে তেওঁলোকে এই ঘটনাৰ বিষয়ে আচলতে কিশোৰীগৰাকীক পৰিয়ালৰ আগত অৱগত কৰিছিল। তাৰ পাছতেই সকলো কথা গম পাই এজাহাৰ দাখিল কৰাৰ পিছত ইতিমধ্যে শান্তনু কলিতাক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। মানে এই সমগ্ৰ বিষয়টোক দুগৰাকী অভিযুক্ত আছিল, দুইগৰাকীকে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁলোকক সোধা পোছা কৰি থকা হৈছে, নহয় জানো ধীৰাজ? কৃপাঞ্চল, আচলতে মৃণাল কলিতা নামৰ যিগৰাকী যিজন যুৱক আছিল, যুৱকজনে আচলতে যিজনে ভিডিঅ' কৰা বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে, মৃণাল কলিতা বৰ্তমান পলাতক অৱস্থাত আছে, শান্তনু কলিতাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু এটা কথা ক'বলৈ তাৰে মাজতে এটা কথা ক'ব লাগিব, যিজন যুৱক আছে আচলতে যুৱক দুজন নিচাসক্ত অৱস্থাত আছিল বুলি ইতিমধ্যে পৰিয়াল লোকে অভিযোগ উত্থাপন কৰিছে। ধন্যবাদ জনাম ধীৰাজ আপোনাক। শিৱসাগৰৰ পৰা চানমাৰী আৰক্ষী থানালৈ লৈ অনা হ'ল হামিদুল ইছলামক। আৰক্ষী শেহতীয়া গাঁও চহৰ জিলাৰ খবৰত জনাম এটা বিৰতিৰ পিছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। হঠাৎ চাগে আপোনাৰ মোবাইলটো পেপেকে বাজি উঠিছে, আপুনি হয়তো ভয় খাইছে কি হ'ল। পঢ়িবলৈ লওঁতে আপুনি চাগে ভয় খাইছে, কাৰণ ওপৰত এটা ডেঞ্জাৰ চিম্বল আহিছে। বাৰে বাৰে সকলোকে ভয় খুৱাই, এবাৰ নহয়, দুবাৰ নহয়, তিনিবাৰ নহয়, চাৰিবাৰ নহয়, কেইবাবাৰো কাৰোবাৰ হাতলৈ আহিছে এনেকৈ মোবাইলত এটা সাংকেতিক চিহ্নৰ সৈতে এটা বাৰ্তা। অৱশ্যে ভয় কৰাৰ কোনো কাৰণ নাই, এয়া এটা টেষ্ট চলি আছে। কাৰণ বিভিন্ন সময়ত আপুনি দেখিছে দুৰ্যোগ হ'ব পাৰে, বিভিন্ন সময়ত এই মানৱসৃষ্ট দুৰ্যোগে হওক বা প্ৰাকৃতিক প্ৰদত্ত কিছু দুৰ্যোগে হওক, সেই ক্ষেত্ৰত আপোনাক সজাগ কৰিবলৈ, এতিয়া ধৰক মই ষ্টুডিঅ'ৰ ভিতৰত আছোঁ, বাহিৰত যদি কিবা এটা হৈছে তেতিয়াহ'লে মই হঠাৎ হয়তো গম নাপাব পাৰোঁ। এতিয়া আমি সাংবাদিকসকলৰ কথাটো বেলেগ, কাৰণ আমি এই কামটোৱে কৰি থাকোঁ, গতিকে খবৰবোৰ পাওঁ, সেইটো এটা বেলেগ কথা। কিন্তু যদিহে আপুনি অন্যান্য কিবা কাৰ্যত ব্যৱহৃত হৈ আছে, আপুনি যদি গম পোৱা নাই ক'ত কি হৈ আছে, তেতিয়াহ'লে আপোনাক খবৰবোৰ কোনে দিব? কিছুমান খবৰ আপুনি দেৰিকৈ পালেও কথা নাই, কাৰণ আপোনাৰ সৈতে সেইসমূহ প্ৰভাৱ নেপেলায়। কিন্তু কিছুমান খবৰ এনেকুৱা আছে যিসমূহ খবৰ আপোনাক তাৎক্ষণিকভাৱে প্ৰয়োজন, লাগিবই, অন্যথা আপোনাৰ জন ধনৰ যথেষ্ট ক্ষতি হ'ব পাৰে। আৰু তেনেকুৱা খবৰবোৰ চৰকাৰে যাতে প্ৰথমতে অতি শীঘ্ৰেই দেশৰ প্ৰতিটো কোণত প্ৰতিজনলৈ পঠিয়াব পাৰে, তাৰ ব্যৱস্থা কৰিবৰ কাৰণে এই মেছেজ
আপোনালৈ আগবঢ়োৱা হৈছে। এইটো এটা টেষ্ট কৰা হৈছে যে মোবাইলত কিবা ক্ষতি হ'ব পাৰে নেকি, এই মেছেজটো গ'লে কিমান ফলপ্ৰসূ হয়, আপোনালোকে কিমান ৰেছপঞ্চ কৰে। আপুনি যেতিয়া অ'কে কৰি দিছে তেতিয়াহ'লে তেওঁলোকে গম পাইছে যে অঁ এওঁলোকে এইটো চাইছে। গতিকে এইটো ক্ষেত্ৰত যদি তেওঁলোকে ফলপ্ৰসূ হয় এতিয়াৰ পৰা, যিকোনো ধৰণৰ প্ৰাকৃতিক কাৰণ হওক, কেতিয়াবা ভূমিকম্প অহাৰ কাৰণে হওক, ইয়াৰ ৰাজ্য চৰকাৰে বেলেগ হ'ব পাৰোঁ বা সেইসমূহতো ভাগ কৰি দিয়া হ'ব, বতৰ বিজ্ঞান কেন্দ্ৰই বেলেগকৈ কৰা হ'ব, এই বিষয়টোক লৈ সম্পূৰ্ণকৈ এটা পৃথক পৃথক বিভাগ কিছুমান থাকিব। কিন্তু আৰম্ভণিতে এইটো চেণ্ট্ৰেলাইজড কৰি এটা মেছেজ সকলোকে পঠিয়াই থকা হৈছে। আমাৰ ৰাজ্যৰ বাবে অসমীয়া ভাষাটো তাক ট্ৰান্সলেট কৰি পঠিয়াই দিয়া হৈছে আৰু বিভিন্ন স্থানত ইংৰাজীটো পঠিওৱা হৈছে, হিন্দীত পঠিওৱা হৈছে বা বিভিন্ন থলুৱা ভাষাত এই মেছেজটো পঠিওৱা হৈছে। দেশে এইটো এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে, অৱশ্যে ইয়াৰ প্ৰয়োজনীয়তা যথেষ্ট আছে। যেনেকৈ ইজৰাইল হামাছত এখন যুদ্ধ চলি আছে, সেই সময়ত যদি কোনোবা সময়ত মিছাইল দলিয়াইছে, আপুনি ঘৰৰ ভিতৰত থকা মানুহজনে যদি আপোনাৰ পৰা 1 কিলোমিটাৰ দূৰত মিছাইল পঠিয়াইছে, তেতিয়াহ'লে আপুনি গম নাপাবও পাৰে, কিবা কাৰণত আপুনি গম নাপাব পাৰে ঘৰৰ ভিতৰত থাকিলে ধৰক। তেনেকুৱা সময়ত দ্বিতীয়টো মিছাইল আপোনাৰ তাত পৰিব পাৰে 10 মিনিটৰ পিছত, সেই 10 মিনিটত আপুনি যদি তাৰ পৰা পলাব নোৱাৰে তেতিয়াহ'লে আপোনাৰ জীৱনৰ প্ৰতি ভাবুকি আহিব পাৰে। গতিকে তেনেকুৱা মেছেজবোৰ যাতে পঠিয়াব পৰা যায় তাৰ বাবে এটা ব্যৱস্থা কৰা হৈছে আৰু এইবোৰ আচলতে শিকা গৈছে, আনৰ পৰা শিকা গৈছে। আমি কেতিয়াবা কিছুমান নিজৰ অভিজ্ঞতাৰ পৰা শিকোঁ, কেতিয়াবা আনক দেখি শিকোঁ, এয়া হৈছে আনক দেখি শিকা। এনেকুৱা এটা ভয়াৱহ পৰিস্থিতিৰ যদি উদ্ভৱ হৈ যায় তেতিয়াহ'লে আমি দেশখনে কেনেকৈ সষ্টম হ'ম, কেনেকৈ সকলোকে বহু বেছি পৰিমাণৰ লোকক আপুনি খবৰ কেনেকৈ দিব। আপোনাৰ হয়তো মনত আছে যে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে যিখন লভিতা লিখিছিল, লভিতাখনত যেতিয়া সকলোৰে গাত এনেকৈ ডাঙৰ ডাঙৰকৈ কিছুমান আগ্নেয়াস্ত্ৰ দলিওৱা হৈছিল, বিশেষত ৰকেট দলিওৱা হৈছিল, তেতিয়া ডাঙৰ চাইৰেন এটা বাজি উঠিছিল, যিমান দূৰলৈকে শব্দ শুনা গৈছিল সিমান দূৰলৈকে সকলোৱে বাচিব পাৰিছিল, অৰ্থাৎ তেওঁলোকে গোপন স্থানত বা সুৰংগত সোমাই যাবলৈ সক্ষম হৈছিল। কিন্তু বহুতলৈ সেই চাইৰেনটো নগৈছিল আৰু নোযোৱাৰ কাৰণে বহুলোকে বাহিৰতে থাকিছিল, বহুলোকৰ মৃত্যু হৈছিল। গতিকে যিমানলৈকে এই বিপদ ঘণ্টাটো বজাই দিব পৰা যায় সিমানখিনি লোক বিষয়টোক লৈ আগতীয়াকৈ তেওঁলোক সষ্টম হৈ যায়। আৰু যিহেতু আজিকালি চিঞৰ বাখৰ কৰিব পৰা নাযায় বা আজিকালিৰ মাধ্যম বেলেগ, গতিকে প্ৰত্যেকৰে হাতত বেলেগ নাথাকিলেও মোবাইলটো থাকে। আপুনি ক'ৰবাৰ পৰা ক'ৰবালৈ যাওক নাযাওক তাৰ বিষয়ে বহলাই কোৱাৰ কোনো প্ৰয়োজনীয়তা নাই, প্ৰত্যেকেই আমি অভিজ্ঞপুষ্ট যে মোবাইলটো অবিহনে আমি থাকিব নোৱাৰোঁ, বেলেগ থাকক নাথাকক মোবাইলটো আমাক লাগিব। গতিকে সেইটোৰে এটা ব্যৱস্থা বুলি কৰা হৈছে যে মোবাইলত যাতে আপোনালোকক লগে লগে একো একোটা ইনফৰ্মেশ্যন দি দিব পৰা যায়। এইটো কেন্দ্ৰীয় চৰকাৰৰ দূৰসংযোগ বিভাগটোৱে আৰু লগতে NDMA চেল্ফ ব্ৰডকাষ্টৰ পৰীক্ষা কৰিছে। এইটো ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই ৰূপায়ণ কৰি থকা পেন ইণ্ডিয়া ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেম পৰীক্ষা কৰিবলৈ প্ৰেৰণ কৰা হৈছে। গতিকে আপুনি এই বিষয়টোক লৈ ভয় খাব লগা একো নাই। আপডেটছ আৰু পৰৱৰ্তী সময়ত আমাক আপোনাক জনাই যাম। বৰকৈ ভয় নাখাব, অ'কে কৰি দিলেই হ'ল, আপোনাৰ তাত যদি আহিছে ইংৰাজীতে হওক বা অসমীয়াতে হওক। ধন্যবাদ জনাইছোঁ, মই কৃপাঞ্জলি, আপুনি চাই থাকিলে এই বিশেষ সম্প্ৰচাৰ। নমস্কাৰ। বিভীষিকা ময় 23 দিন, হামাস আর ইসরায়েল যুদ্ধ 23 দিন, বুলন্দ ইরাদো কে সফর কা সরতাজ হুঁ মে, শহর সে গাঁও তক সরকো কা মোহতাজ হুঁ মে, আ রহা হুঁ মে আসাম কে সরকো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ মে, কামিং সুন, কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। শিৱসাগৰৰ পৰা চানমাৰি আৰক্ষী থানালৈ লৈ অনা হ'ল হামিদুল ইছলামক। মৃত আমদাদুল ইছলাম ওৰফে প্ৰিয়ংকাৰ প্ৰেমিক আছিল হামিদুল। পূৰ্বে নালাপাৰাত ভাৰতীয় হিচাপে আছিল হামিদুল, কিন্তু ৰহস্যজনকভাৱে আমদাদুলৰ হত্যাৰ পিছতে শিৱসাগৰলৈ গুচি গৈছিল হামিদুল। আমদাদুলৰ মোবাইল ট্ৰেক কৰি শিৱসাগৰত ধৰা পেলাইছিল হামিদুলক। ইতিমধ্যে হামিদুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে আমদাদুলৰ মোবাইল। এই পৰ্যন্ত আমদাদুল হত্যাকাণ্ডত মুঠ 5 জনক আটক কৰা হৈছে। আপডেটছ আপোনাক জনাইছোঁ এই মুহূৰ্তৰ, এক নতুন মোড় ওলাইছে সমগ্ৰ বিষয়টোৰ। শিৱসাগৰৰ পৰা চানমাৰি আৰক্ষী থানালৈ লৈ অনা হৈছে হামিদুল ইছলামক। মৃত আমদাদুল ইছলাম ওৰফে প্ৰিয়ংকাৰ প্ৰেমিক আছিল এইটো হামিদুল। তেওঁ পূৰ্বে নালাপাৰাত ভাৰাতীয়া হিচাপে আছিল, কিন্তু ৰহস্যজনকভাৱে আমদাদুলৰ হত্যাৰ পিছতে শিৱসাগৰলৈ গুচি গৈছিল হামিদুল। আমদাদুলৰ মোবাইল ট্ৰেক কৰি শিৱসাগৰত ধৰা পেলাইছিল হামিদুলক। আৰু ইতিমধ্যে হামিদুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে আমদাদুলৰ মোবাইলটো, আৰু এই পৰ্যন্ত আমদাদুল হত্যাকাণ্ডত মুঠ 5 জনক আটক কৰা হৈছে। আমি খবৰ আপোনাক শেহতীয়াও জনাই যাম যে কি হৈছে তাত। আচলতে হামিদুলক লৈ অহা হ'ল, হামিদুলে ফোনটো লৈ গৈছিল, আমদাদুলৰ ফোনটো হামিদুলৰ হাতত আছিল। এই হত্যাৰ পাছতে হামিদুল কিয় গুচি গ'ল,
হামিদুলে কথাটো গম পাই তার তালৈ গল নে এই ঘটনাৰে জড়িত হৈ আছে কেয়া তা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত আৰক্ষী তাকে খুদাপোছা কৰিব সানমাৰি থানাত ইতিমধ্যে লৈ অহা হৈছে এই আমি দেখুৱাইছো হামিদুলক লৈ অহা ৰঙা টি-শার্ট পৰিহিত এগৰাকীক লৈ অহা হৈছে তেখেতক খুদাপোছা অব্যাহত ৰখা হৈছে সানমাৰি থানালৈ হামিদুল ইছলামক অনাৰ পাছত শেহতীয়াকৈ আৰু কি খবৰ আহিছে আমি জানিম আমাৰ সৈতে অজয় বৰ্মন সংযুক্ত হ'ব বিগত সংক্ৰান্তত অধিক জনাব হত্যাকাণ্ডটোত মুঠ পাঁচজনক আটক কৰা হৈছে অজয় বৰ্মন পোনপটীয়া সম্প্ৰচাৰত আপোনাৰ সৈতে সংযুক্ত হৈছো আৰু আপডেটছ ল'বলৈ যত্ন কৰিম আপোনাৰ পৰা সানমাৰি যি কিন্নৰ হত্যাকাণ্ড নতুন নতুন তথ্য ইতিমধ্যে লাভ কৰিছে সানমাৰি আৰক্ষীয়ে আৰু ইতিমধ্যে মই জনাইছোঁ যে সানমাৰি আৰক্ষীয়ে গোটেই হত্যাকাণ্ডৰ তথ্য বিচাৰি যি ক্ৰাইম ব্ৰাঞ্চৰ লগত তেওঁলোকে যোগাযোগ কৰিছে আৰু ক্ৰাইম ব্ৰাঞ্চ আৰু সানমাৰি আৰক্ষীয়ে সহযোগ কৰি তেওঁলোকে যি এই হত্যাকাণ্ডৰ যি মূল অপৰাধীক ইতিমধ্যে আটক কৰিবলৈ চেষ্টা চলাই আছে আৰু ইতিমধ্যে জনাইছোঁ যে নগা শিৱসাগৰৰ পৰা এজন লোকক ইতিমধ্যে যিজন হামিদুলৰ লগত দীৰ্ঘদিনৰ সম্পৰ্ক আছিল মৃত কিন্নৰগৰাকীৰ আৰু তেওঁলোকৰ দীৰ্ঘদিনীয় সম্পৰ্ক আছিল আৰু যি মৃত কিন্নগৰাকীৰ যিটো মোবাইলটো ইতিমধ্যে আৰক্ষীয়ে সম্ভেদ লাভ কৰিবলৈ সক্ষম হৈছে আৰু সেই মোবাইলৰ ফোন ট্ৰেচ কৰি কিনে শিৱসাগৰৰ পৰা হামিদুল ইছলাম নামৰ লোকজনক লৈ আহিছিল আৰু জানিব পৰা হামিদুলৰ লগত নালাপাৰাৰ এটা ঘৰত দুয়োটাই একেলগে বাস কৰিছিল আৰু দুয়োটাৰ মাজত সম্পৰ্ক আছিল আৰু তাৰপিছত ইতিমধ্যে সানমাৰি আৰক্ষীয়ে যি হামিদুলক ইতিমধ্যে থানালৈ লৈ আহিছে আৰু হামিদুলক থানাত খোজ অব্যাহত ৰাখিছে কিন্তু ইতিমধ্যে হামিদুলৰ পৰা কিন্তু নতুন তথ্য লাভ কৰিছে সেয়া ইটো মুহূৰ্তলৈকে জানিব পৰা নাই কিন্তু ক্ৰাইম ব্ৰাঞ্চ বা সানমাৰি আৰক্ষী আৰু আৰক্ষীৰ উচ্চপদস্থ বিষয়াই উপস্থিত হৈছে আৰু হয়তো কিছু সময় পিছত কি নতুন তথ্য হামিদুলৰ পৰা ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে সেয়া আমি জনাবলৈ সক্ষম হয় কৃপাঞ্জল অজয় এটা কথা অকণমান সন্দেহ কৰিব পাৰি নেকি প্ৰাথমিকভাৱে এই কথাষাৰ যে তেওঁ হত্যাৰ পাছত তাতে নাছিল তেওঁ হত্যাৰ পাছত মোবাইলটোও তালৈকে লৈ গৈছিল গতিকে তেওঁ হত্যাৰ কথা হয়তো জনা নাছিল নতুবা তেওঁ হত্যাৰ লগত কেনেবাকৈ হ'লেও পৰোক্ষভাৱেও জড়িত হৈ থাকিব পাৰে হয় নিশ্চয়কৈ কৃপাঞ্জল এটা ইয়াত সন্দেহ প্ৰকাশ কৰা হৈছে যে তেওঁলোকৰ মাজত হয়তো ধনৰ লেনদেনৰ কথা আছিল বা অন্য কিবা কাৰণ হ'ব পাৰে কিন্তু সন্দেহ কৰা মতে ধনৰ লেনদেন আছিল দীৰ্ঘদিনীয়া যিহেতুকে তেওঁলোকৰ মাজত সম্পৰ্ক আছিল আৰু ৰহস্যজনকভাৱে যি মৃত্যুৰ পিছতে তেওঁ কিন্তু নলাপাৰাৰ পৰা শিৱসাগৰলৈকে গুচি গৈছিল কিন্তু কিহৰ কাৰণে শিৱসাগৰলৈকে গুচি গ'ল তেওঁৰ হাতত কিহৰ কাৰণে মোবাইলটো তেওঁ লৈ যাব লগা হ'ল সেই গোটেইখিনি তথ্য ইতিমধ্যে আৰক্ষীয়ে ওলাই আছে আৰু হয়তো কিছু সময় পিছত গম পাবলৈ আমি পাৰিম আৰু জানিব পৰা মতে আমি ইতিমধ্যে জনাইছোঁ যে শিৱসাগৰৰ পৰা যোৱা ৰাতি চানমাই আৰক্ষী লৈ আহিছিল আৰু আজি পুৱাৰ ভাগত ইতিমধ্যে তেওঁ হামিদুলক ইয়াত লৈ অহা হৈছে সোধপোছ অব্যাহত ৰাখিছে কৃপাঞ্জল অজয় আমাক আপোনাক ধন্যবাদ জনাম পৰৱৰ্তী সময়ত আৰু আপডেটছ লৈ আপোনাৰ ওচৰলৈ আহিম এটা স্বাভাৱিকতে প্ৰশ্ন হয় মাতৃয়ে যি তিনিগৰাকীৰ নাম কৈছিল ৰাধা মহিমা ৰজে আচলতে এওঁলোক কোন আমদাদুল ইছলামৰ হত্যাকাণ্ডত আৰক্ষীয়ে এই পৰ্যন্ত যিহেতু পাঁচগৰাকী কিন্নৰক আটক কৰিছে আমদাদুলৰ হত্যাকাণ্ডত তিনি কিন্নৰ জড়িত থকা বুলি অভিযোগ কৰিছিল মাতৃয়ে আমি জনাইছোঁ যে সেইকেইগৰাকী ৰজে মহিমা ৰাধা মাতৃৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছিল তিনিওকে নগাঁৱৰ চলচলিত ঘৰ কিন্নৰ ৰাধাৰ মহিমাৰ সৈতে চিনাকি কৰাই দিছিল এয়া নগাঁৱৰ চলচলিত কিন্নৰ ৰাধাৰ ঘৰ আমি আপোনাক গ্ৰাফিকেলি জনাইছোঁ আমদাদুল হত্যাকাণ্ডৰ তদন্ত এনেকৈ আগবাঢ়ি গৈছে মহিমাৰ নেতৃত্বতে কিন্নৰ জগতত ভৰি দিছিল আমদাদুলে মহিমাৰ সৈতে গুৱাহাটীত একেলগে আছিল আমদাদুল মহিমাৰ বিৰুদ্ধে গুৱাহাটীত ধন সংগ্ৰহৰ অভিযোগ আৰু মহিমা লিডাৰ তেওঁৰ আণ্ডাৰত আৰু বহুকেইগৰাকী আছে ভুৱা কিন্নৰৰ বেশত ধন সংগ্ৰহ কৰিছিল আমদাদুলে আমদাদুলৰ আছে এটা বাৰ বছৰীয়া পুত্ৰ ৰাধাৰ সৈতে গুৱাহাটীলৈ আহিছিল একেলগে আমদাদুল আৰু তাৰ পাছত মহিমাকো লগ পাইছিল মহিমাৰ সৈতে তেতিয়া চিনাকি কৰি দিছিল আমদাদুলক জখলাবন্ধৰ গৰুবন্ধাত ভাড়াতীয়া হিচাপে আছিল ৰাধা নগাঁৱত ৰাধাৰ সৈতে চিনাকি হৈছিল আমদাদুলৰ পৰৱৰ্তী সময়ত ৰাধাৰ সৈতে গুৱাহাটীলৈ আহিছিল আমদাদুল গুৱাহাটীতে মহিমাৰ সৈতে চিনাকি কৰাই দিছিল আমদাদুলক আৰু তাৰপিছতে আমদাদুলে ভৰি দিছিল এই কিন্নৰৰ জগতখনত ভুৱা কিন্নৰ হৈ মহিমাৰ সৈতে গুৱাহাটীত একেলগে আছিল আৰু মহিমাৰ নেতৃত্বত গুৱাহাটীত ধন সংগ্ৰহত নামিছিল কিন্নৰ ৰূপী আমদাদুল আনফালে আমদাদুল ইছলামৰ আছে এটা বাৰ বছৰীয়া পুত্ৰ সন্তান আমি জনাইছোঁ আপোনাক
বিলাসীপাড়াত আরক্ষীৰ এটা এনকাউন্টারৰ খবৰ। দুর্ধর্ষ অপরাধী সফিকুল ইসলামক এনকাউন্টার। আরক্ষীয়ে খেদি খেদি মারণাস্ত্র সহ করায়ত্ত করেছিল দুই অপরাধীক। দুই অপরাধীক লগত লৈ অস্ত্র বিচারি চলাইছিল অভিযান। সেই অভিযান চলাওতেই পলাবলৈ চেষ্টা করার সময়তে আরক্ষীয়ে চলোৱা গুলিত আহত হয়েছে শরীফুল ইসলাম। সফিকুলৰ ভৰিত লাগিছে তিনিটা গুলি। সংকটজনক অবস্থাত ধুবুরী মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয়েছে সফিকুলক। খবর শেহতীয়াকৈ এবার জানাবলৈ যত্ন করছো আপনার। বিলাসীপাড়াত আরক্ষীর এনকাউন্টারের ঘটনা সংঘটিত হয়েছে। দুর্ধর্ষ অপরাধী সফিকুল ইসলামক করা হয়েছে এনকাউন্টার। আরক্ষীয়ে খেদি খেদি মারণাস্ত্র সহ করায়ত্ত করেছে দুই অপরাধীক। দুই অপরাধীক লগত লৈ নিশা অস্ত্র বিচারি অভিযান চলাইছিল। আর সেই অভিযান চলাওতে পলাবলৈ যত্ন করা সময়ত শরীফুল ইসলাম গুলিত আহত হয়েছে। আনফালে সফিকুলর ভরিতো গুলি লাগিছে, তিনিটাই গুলি লাগিছে। সংকটজনক অবস্থা ধুবুরী মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয়েছে সফিকুলক। গোয়ালপাড়ার শোলমারির 17 নং রাষ্ট্রীয় ঘাইপথত নিশা পিস্তল সহ পাঁচটাকৈ দুর্ধর্ষ ডকাইতক গ্রেপ্তার করা হয়েছে। আগিয়া থানার আরক্ষীর অভিযানত এটা 7.65 mm পিস্তল সহ গ্রেপ্তার করা হয়েছে প্রণব কুমার হাজুয়ারী, মুকুন্দ বাভা, দীননাথ বসুমতারী, অভিজিৎ বসুমতারী, জন্মেঞ্জয় বসুমতারী। পাঁচটা এই দুর্ধর্ষ অপরাধীক করা হয়েছে গ্রেপ্তার। আরক্ষীর মূরর কামড়নি হয়েছিল এই ডকাইতকেইটা। ডকাইতকেইটার পর এখন বাহন জব্দ হয়েছে। ডকাইতির উদ্দেশ্যে শোলমারীত নিশা বাহর পাতি আছিল এই দুর্ধর্ষ ডকাইতর দলটো। দীর্ঘদিন ধরে গোয়ালপাড়া জেলার বিভিন্ন প্রান্তত ধন দাবী, অপহরণ তথা ডকাইতি, ট্রাক হাইজ্যাকেরে সন্ত্রাসর সৃষ্টি করেছিল এই দলটোয়ে। আরক্ষীর মূরর কামড়নি কমিছে এটা অকণমান। গোয়ালপাড়ার শোলমারীর 17 নং রাষ্ট্রীয় ঘাইপথর পর নিশা পাঁচটাকৈ দুর্ধর্ষ ডকাইতক গ্রেপ্তার করা হয়েছে। 7.65 mm পিস্তল জব্দ করা হয়েছে। গ্রেপ্তার হওয়া কেজন হয়েছে প্রণব কুমার হাজুয়ারী, মুকুন্দ প্রভা, দীননাথ বসুমতারী, অভিজিৎ বসুমতারী, জন্মেঞ্জয় বসুমতারী। গোয়ালপাড়ার শোলমারীত পাঁচ ডকাইতক গ্রেপ্তার করা হয়েছে। ইতিমধ্যে আমি জানাইছো আপনার, পিস্তল সহ পাঁচটা দুর্ধর্ষ ডকাইতক গ্রেপ্তার করা হয়েছে। এখন বাহনত আহিছিল, তেওঁলোকে বাহর পাতি আছিল। হয়তো আর একটা ডকাইতি কাণ্ড সংঘটিত করার বাবে তাত বুন্দাপর দি আছিল একটা ডকাইতে। মূরর কামড়নি হয়েছিল যেতিয়া তেতিয়া যা তা করেছিল এওঁলোকে। ট্রাক হাইজেক করে কোনোবা দিনাখন, কোনোবা দিনাখন মারধর করায়, কোনোবা দিনাখন ধন দাবি করে। এনে ধরনের ঘটনায় জড়িত আছিল এই পাঁচগুলাকে দুর্ধর্ষ ডকাইতক গ্রেপ্তার করার পাছত প্রস্তির নিশ্বাস কেড়েছে গোয়ালপাড়া আরক্ষী। আর শেহতীয়াকৈ তদন্ত অব্যাহত রাখিছে এই পাঁচকে ধরনের।